আংশিক লকডাউনত জুৰুলা শিলচৰৰ যৌনকৰ্মী অনাহাৰে দিন কটাইছে নিষিদ্ধ পল্লীৰ বাসিন্দাই। কোভিড-19ৰ বিভীষিকাই অমানিশা নমাই আনিছে এইসকল যৌনকৰ্মীৰ জীৱনলৈ। কোভিডৰ সংক্ৰমণ ৰুধিবলৈ ৰাজ্য চৰকাৰে বলবৎ কৰা নৈশ সান্ধ্য আইনৰ পৰিণতিত আৰ্থিকভাৱে জুৰুলা হৈছে শিলচৰত নিষিদ্ধ পল্লীত থকা প্ৰায় 300গৰাকী যৌনকৰ্মী। আংশিক লকডাউনত ব্যৱসায় বন্ধ হৈ পৰাত এতিয়া অনাহাৰে দিন কটাবলগীয়া হৈছে এইসকল যৌনকৰ্মীয়ে। যি নিষিদ্ধ পল্লীত প্ৰতিদিনে শতাধিক গ্ৰাহক আহি থাকে, সেই নিষিদ্ধ পল্লীত কৰোণাৰ বাবে এতিয়া নাই গ্ৰাহক। যোৱাবাৰ লকডাউনত বিভিন্ন দল সংগঠনৰ পৰা যৌন কৰ্মীসকলে সাহায্য লাভ কৰিছিল, কিন্তু এইবাৰ লাভ কৰা নাই সাহায্য। যৌন কৰ্মীসকলৰ খবৰ ল'বলৈ আহৰি নাই চৰকাৰৰো। আগৰবাৰ লকডাউনে তো অনেক হেল্প পাইছি, খাইছি, চলছি, বাচ্চা কাচ্চা লৈ ঘূৰে মানুহ চলছি। তখন আমরা 1.5-2 মাস হয়ে যায়, এখানে কোনো 1 টাকা রুজি রোজগার নাই, আমার খবরও কেউ নেয় না। চাল ডাল দিত, কিছু হেল্প করতো, এটাও পাই না, কেউ সহযোগিতা করে না। আমরা চলতাম কিলা, আমরা একটু আপনার কাছে হেল্প চাই, আমরা চলতাম, খাইতাম, সবে বাঁচতাম। ফেরাশোনার দিন যায়, কোনো 1 টাকা রুজি রোজগার নাই। সকালে 9টা-10টা থাকিয়ে 1-1.5 ঘন্টা খোলা থাকে, তাতে কোনো লোকজন আসে না, কোনো পয়সা করিও পাই না, খুবই অসুবিধা। আমরা প্রবলেম হয়েছে। শিলচৰৰ পৰা অভিজিৎ ভট্টাচাৰ্য, ৰিপৰ্ট প্ৰাগ নিউজ।